Hello future officers and welcome to Competition Care. আজি ক্লাছত আমি ডিসকাস কৰিবলৈ গৈ আছো about time zones. Last ক্লাছত আমি ডিসকাস কৰিছিলো about latitudes আৰু longitudes. দুইটাই হৈছে imaginary lines, but দুইটা বহুত important হয়. Last ক্লাছতে ডিসকাস কৰিছিলো যে latitudes বা parallelsৰ কাম কি হৈছে parallelsে আমাক হেল্প কৰে আৰ্থৰ heat zones বা আৰ্থৰ temperature zones বোৰ ডিফাইন কৰিবলৈ. Similarly, longitudes বা meridiansৰ কাম হৈছে আৰ্থৰ time zones বোৰ ডিফাইন কৰিবলৈ. So এই time zones নো কি হয় longitudes বা meridians time zones নো ডিফাইন কৰিবলৈ কেনেকৈ হেল্প কৰে গুটেখিনি আজি আমি আমাৰ এই ক্লাছটো ডিসকাস কৰিবলৈ গৈ আছো. So ক্লাছটো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ থওঁ যে this is my special promo code আৰু এই কোডটো ইউজ কৰি পেলাই আমাৰ OGP আৰু CGP কোৰ্সেছত এটা স্পেশাল ডিসকাউন্ট avail কৰিব পাৰে. So আমাৰ লগত যদি OGP বা CGP courses purchase কৰিব বিচাৰিছে আমাৰ যদি family part হ'ব বিচাৰিছে then you can use this code আৰু special and attractive discounts পাব. Now coming back to our class, time zone start কৰা আগতে দুটামান কথা আছে বা দুটামান definition আছে হি definitions খিনি অকমান চাই লওঁ. Number 1 হৈছে GMT. GMT stands for Greenwich Mean Time. এই GMT বা Greenwich Mean Time টো কি হয় last classত পঢ়িছিলো যে longitude আমাৰ 0 degree longitude বা 0 degree meridian ডাল কি হয় prime meridian আৰু এই 0 degree longitude বা এই prime meridian যোনটো টাইম চলে okay যোনটো solar time চলে the solar time at the 0 degree longitude বা prime meridian যোনটো টাইম চলে সেই টাইমটোকে কোৱা হয় Greenwich Mean Time. In short, GMT. So GMT কি হৈছে বেলেগ একো নহয় this is the solar time আৰু core solar time হয় এই 0 degree longitude বা এই 0 degree meridian বা এই prime meridian যোনটো টাইম চলি আছে that is our GMT Greenwich Mean Time. Okay? তাৰ পিছত আমাৰ কথা আহিলে about time zones. Time zones যেহেতু আমি পঢ়িবলৈ গৈ আছো what are exactly time zones? Time zones হৈছে আমাৰ earthৰ কিছুমান regions আৰু এই regions বোৰ কি হয় these regions are useful এই regions বোৰ এনেকুৱা regions হয় আমাৰ earthত which have the same local time বা same standard time মানে এটা zoneৰ মাজত যিমানবোৰ places লাই কৰে গোটেইবোৰ places এটা same বা এটা similar time zone এটা similar time calculate কৰিব এটা similar time use কৰিব সেই টাইমটোকে local time বা standard time বুলি কোৱা হয়. Okay, so this is GMT আৰু time zones. এতিয়া এই time zones ৰ কথা অকমান ডিটেইলছত চাওঁ আহক. আগতে কি হৈছিল আগতে there was no reference time zone. Okay, so time calculate কৰা একো reference longitude বা একো reference meridian set কৰা নাছিলে. So before that time সব countries বা সব জেগাই কি কৰিছিলে নিজৰ টাইম ফলো কৰিছিলে যদি সবে নিজৰ টাইম ফলো কৰে আৰু এটা টাইম যদি এখন দেশৰ টাইম যদি ইখন দেশৰ টাইমৰ লগত নিমিলে তেতিয়াহলে বহুত প্ৰবলেম আৰাইজ হৈছিলে ফৰ এক্সাম্পল ট্ৰেড এণ্ড কমাৰ্চত বহুত প্ৰবলেম আৰাইজ হৈছিলে দেন अगेन পলিটিক্যাল বা গভৰ্নেন্সত বহুত প্ৰবলেমছ আৰাইজ হৈছিলে সো তাৰ পিছত কি কৰিলে পিপল থট যে এনেকৈ নচলিব সব দেশে যদি নিজৰ টাইম জোন মানি চলায় তেতিয়া হলে আমাৰ ওয়াৰ্ল্ড পিছত বহুত হেম্পাৰ কৰে ওয়াৰ্ল্ড ট্ৰেড আৰু ওয়াৰ্ল্ড কমাৰ্চত বহুত হেম্পাৰ কৰে সো সেই কাৰণে কি কৰিলে ইন দি ইয়াৰ 1884 October 1884 a group of people একেলগে বহিলে আৰু তেওঁলোকে মিটিং এখন কৰিলে আৰু সেই মিটিংখনত কি কৰিলে এটা ৰেফাৰেন্স টাইম জোন ধৰি ললে বা এনেকুৱা এটা টাইম জোন যত 0 বুলি ধৰা হৈছে the reference time zone so 1884 অক্টোবৰত কি কৰা হৈছিল যে ইন্টাৰনেশ্যনেল মেৰিডিয়ান কনফাৰেন্স পতা হৈছিল this is a meeting ক'ত পতা হৈছিল in Washington DC in US so USA কি কৰিছিল Washington DC ইন্টাৰনেশ্যনেল মেৰিডিয়ান কনফাৰেন্স পতা হৈছিল on October 1884 আৰু এই কনফাৰেন্সটোতে বা এই মিটিংখনতে কি কৰিছিল they determined the prime meridian for international use তেওঁলোকে ডিটাৰমাইন কৰিলে যে এই 0 ডিগ্ৰী longitude এই 0 ডিগ্ৰী prime meridian কি কৰিম আমি international user কাৰণে use কৰিম 0 degree আমি Greenwich Mean Time বুলি set কৰিলো আৰু all the time in the world আমি calculate কৰিম from this prime meridian okay so এই কনফাৰেন্স খনৰ কথা আপোনালোকে লিখি থব পাৰে তাৰ পিছৰ পৰাই কি হ'ল আমাৰ প্ৰাইম মেৰিডিয়ানক ইন্টাৰনেশ্যনেল ইউজৰ কাৰণে ওপেন কৰি দিলেগৈ এতিয়া টাইম না এক্স্যাক্টলি ক্যালকুলেট কেনেকৈ কৰে let's see that okay so এইখিনতে ধুনিয়াকৈ দুটামান ইনফৰমেশন দি থোৱা আছে for example 15 degree is equal to 1 hour আৰু এফালে 1 degree is equal to 4 minutes লিখি থোৱা আছে ঠিকই but what does it exactly means এটোই মিন কৰে যে আমাৰ আৰ্থ 15 ডিগ্ৰী rotate কৰিবলৈ it takes 1 hour
বা এই সেন্টেন্সটো অকমান যদি ঘুৰাই পেলাই কওঁ বা অকমান যদি ৰিভাৰ্স ৱেত কওঁ তেতিয়াহ'লে ইয়াৰ মিনিংটো এটো হয় যে এঘণ্টাত আমাৰ পৃথিৱীয়ে only 15 degrees rotate কৰে Similarly, 4 minutes on our Earth অকল 1 degree rotate কৰে এতিয়া এই numerical figures এই facts and figures বনো কৰ পৰা আহিলে by chance আপোনালোকে যদি এক্সামত পাহৰি যায় তেতিয়া হলেনো কেনেকৈ মনত পেলাব so there is a simple calculation to it আমাৰ Earth হক one rotation okay these are axes one rotation কৰিবলৈ total এদিন লাগে মানে 24 hours লাগে yes so ধৰি লৈছো 24 hours ধৰি লৈছো নহয় 24 hours লাগে so 24 hours ত আমাৰ earth হে one rotation কৰে one rotation মানে 360 degree ঘুৰিব so 24 hours is equal to 360 degrees okay so এঘণ্টাত কিমান ঘুৰিব বাৰু এঘণ্টাত আমি simply কৰিব লাগে 360 by 24 এই ক্যালকুলেশন তো কৰি চাব we will get the answer to be 15 আমি answer to পাম 15 so 1 hour ত আমাৰ earth হে 15 degrees ঘুৰিব which is the first statement over here এতিয়া এই hours টুকে যদি আমি minutes হলে কনভার্ট কৰি দিও তেতিয়া হলে এটো হৈছে টাইমৰ পার্সপেক্টিভত 1 hour is equal to 15 degree যদি আমি কওঁ যে 1 ডিগ্ৰী ঘুৰিবলৈনো কিমান টাইম লাগে এই সেম ইকুৱেচনটো উল্টা কৰি লিখিলো so 15 degree is equal to 1 hour so এইফালে আমি 1 degree কাৰণে বিচাৰিলো 1 degree is equal to 1 hour by 15 degree হৈ যাব কিন্তু কি কৰো এই 1 hour to minutes হলে কনভার্ট কৰি দিও we will get 60 minutes divided by 15 আৰু তাৰ পিছত এইখিনি ক্যালকুলেট কৰি চাব the answer will be 4 minutes so আমাৰ earth 1 degree ঘুৰিবৰ কাৰণে it takes total 4 minutes আৰু এই দুটাই হৈছে দুটা লাইন যে লিখি থোৱা হৈছে এই দুটা লাইন কেনেকৈ পালো কৰ পৰা পালো এটোই হৈছে তাৰ প্ৰপাৰ এক্সপ্লেনেশন The prime meridian নহলে 0 degree longitude কি কৰে আমাৰ গোটেই পৃথিৱীখনক দুটা equal hemispheres divide কৰি দিয়ে এটা হৈছে eastern hemisphere prime meridian eastern ফালে যোনটো hemisphere আছে that is the eastern hemisphere আৰু prime meridian western ফালে যোনটো hemisphere আছে that is our western hemisphere eastern hemisphere time সদায় prime meridian কৈ আগবাঢ়ি থাকিব so the eastern hemisphere will always be ahead of the prime meridian এফালে pm মানে prime minister নহয় it means prime meridian আৰু eastern hemisphere এফালে আমি দেখা পাই আছো অকমান বোৰ্ডখন সাফা কৰি লওঁ অকমান লেতেৰা হৈ গৈছে গৈ okay so here এটো হৈছে আমাৰ earthৰ একেবাৰে মাজত this is our 0 degree longitude prime meridian মাজত ধুনিয়াকৈ লিখাই থোৱা আছে greenwich mean line নহলে আমাৰ prime meridian towards the east এই গোটেই পোৰশনটো হৈ গৈছে আমাৰ eastern hemisphere আৰু এফালে we have the western hemisphere আৰু eastern hemisphere যেহেতু sunrise সদায় eastern hemisphere আগতে হয় সেইকাৰণে eastern hemisphere টো সদায় it will তাৰ time টো সদায় prime meridian কৈ আগবাঢ়ি থাকিব so eastern hemisphere time সদায় আগবাঢ়ি থাকিব western hemisphere time সদায় পিছ পৰি থাকিব so all the countries যোনে eastern hemisphere লাই কৰে তাহাত তেওঁলোকৰ time টো কি হ'ব western hemisphere থকা countries কৈ আগবাঢ়ি থাকিব okay so this is the concept about time গোটেই পৃথিৱীখনক আমাৰ total 24 time zones divide কৰি থোৱা হৈছে and these are the total 24 time zones এটা কিছুমান কান্ট্ৰিজৰ এটাই টাইম জোন থাকে ফৰ এক্সাম্পল আৰ ইন্ডিয়া আমাৰ ইন্ডিয়া এইখিনিতে আছে এটাই কালাৰত ড্ৰ কৰি থোৱা আছে মানে এটাই টাইম জোন আছে এন্টায়াৰ ইন্ডিয়া এটাই টাইম ফলো কৰে সিমিলাৰলি চাইনা ইমান ডাঙৰ দেশ হোৱাৰ পিছতো চাইনাই কিন্তু এটাই টাইম জোন বা এটালেই টাইমলাইন ফলো কৰে কিয় বাৰু ইটস বিকজ অফ চইচ তেওঁলোকে নিজে চুজ কৰিছে যে আমাৰ গোটেই কান্ট্ৰিখনে এটাই টাইম ফলো কৰিব বিকজ ট্ৰেড হক কমাৰ্স হক তাৰ পিছত পলিটিক্যাল গভৰ্নেন্স হক গোটেইখিনি বহুত ইজি কৰি পেলে সেই কাৰণে বাই চইচ ইন্ডিয়া চাইনা এণ্ড মেনি আদাৰ কান্ট্ৰিজে এটাই টাইম ফলো কৰে but there are also few countries যোনে কি কৰে multiple time zones বা multiple timelines follow কৰে okay so India follows only one time India junto timeline hoy hedalar kotha jodi ko then India standard time zone in short IST buli koy so Indian standard time aru Indian standard time zone hetu hoise amar 82 degree 30 minute eastত aru amar Indian time to prime meridian logot jodi compare koru then we are 5 hours and 30 minutes ahead ami 5.5 ঘন্টা greenwich mean time ot koi agbarhi asu এটা কোশ্চেন এনেকুৱাকৈ সোধে যে এই যে আমাৰ স্ট্যান্ডাৰ্ড টাইম জোন ডাল আছে আইএসটি যে আছে এই আইএসটি বাৰো ইন্ডিয়াৰ কোন কিখন ষ্টেটছৰ মাজে মাজে পাস হয়
So এইফালে we have the map of India. India map খন অকমান ভালকৈ চাও হ. This is our standard meridian of India. এটোৱে হৈছে আমাৰ standard meridian of India বা Indian Standard Time IST. কোনখন ষ্টেটছৰ মাজেৰে পাস কৰি আছে বাৰু? একেবাৰে ওপৰত we have Uttar Pradesh. তাৰ পিছত অকমান তললৈ অহা পিছত we will find Chhattisgarh. Madhya Pradesh টাচ কৰি আছে. তাৰ পিছত এফালে Odisha পাম আৰু তাৰ পিছত তলত we will find Andhra Pradesh. So total we have 1 2 3 4 5 total 5 states আছে. কোনখন states? Uttar Pradesh, Madhya Pradesh, Chhattisgarh, Odisha আৰু Andhra Pradesh. এতিয়া এটা কোৱেশ্চন এটো যে লাষ্ট ক্লাছত ডিসকাস কৰিছিলো about Tropic of Cancer. Tropic of Cancer হৈছে এটা. So this is our Tropic of Cancer. Tropic of Cancer 8খন ষ্টেটছৰে পাস কৰে. মনত আছে নে বাৰু? We have Gujarat, তাৰ পিছত ৰাজস্থান আছে, মধ্য প্ৰদেশ আছে, ছত্তীশগড়, ঝাৰখণ্ড, ওয়েস্ট বেংগল আৰু নৰ্থ ইষ্টৰ দুখন ষ্টেট আছে which is Tripura and Mizoram. এই ট্ৰপিক অফ ক্যান্সাৰ আৰু ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম মানে IST কোনবা এখন ষ্টেটত গৈ প্লে জয়েন হৈ আছে গৈ সেই ষ্টেটখনৰ নাম হৈছে ছত্তীশগড় সো ছত্তীশগড়ৰ এইখনত আমাৰ দুইডাল লাইন ট্ৰপিক অফ ক্যান্সাৰ আৰু IST গৈ প্লে জয়েন হৈ আছে সো যদি কোৱেশ্চন খুদে যে কোনখন ষ্টেটত আমাৰ এই দুইডাল লাইন দ্যাট ইজ IST আৰু ট্ৰপিক অফ ক্যান্সাৰ জয়েন হৈ আছে বা ট্ৰপিক অফ ক্যান্সাৰ মিট কৰি আছে দেন দি আনসাৰ ইজ our Chhattisgarh গৈ প্লে মিট কৰি আছে সো দিস ইজ about the time zone বা timeline of India এইখিনতে আমি দেখা পাই আছো ওতে ওয়ার্ল্ডৰ ম্যাপখন আছে আৰু এই যে জিগজ্যাগ লাইনডাল দেখা পাই আছে না এই জিগজ্যাগ লাইনডাল হৈছে আমাৰ 180 ডিগ্ৰী মেৰিডিয়ান প্ৰাইম মেৰিডিয়ান হৈছে 0 ডিগ্ৰী প্ৰাইম মেৰিডিয়ানৰ এক্স্যাক্টলি অপোজিট সাইডে পৃথিৱীৰ একেবাৰে অপোজিট সাইডে যোনডাল আমি লংগিটিউড দেখা পাম বা যোনডাল মেৰিডিয়ান দেখা পাম সেই মেৰিডিয়ানডালৰ নাম হৈছে আমাৰ 180 ডিগ্ৰী মেৰিডিয়ান আৰু সেই মেৰিডিয়ানডালৰ নাম হৈছে আমাৰ ইন্টাৰনেশ্যনেল ডেট লাইন ওকে আৰু এইডালে হৈছে আমাৰ ইন্টাৰনেশ্যনেল ডেট লাইনৰ দুইটা হেমিস্ফিয়াৰত কি হৈ আছে 24 আৱাৰ্ছৰ এটা টাইম ডিফাৰেন্স আছে হে কাৰণে আগতে কি আছিল ইন্টাৰনেশ্যনেল ডেট লাইন নহলে এই 180 ডিগ্ৰী মেৰিডিয়ানডাল সিধা আছিল ওকে বাট তাৰ পিছত দেখা গল যে কিছুমান কান্ট্ৰিজ বা কিছুমান প্লেসেছৰ মাজে মাজে পাস হয় আৰু যেহেতু 24 আৱাৰ্ছৰ এটা ডিফাৰেন্স আছে হে কাৰণে কি হয় সেম কান্ট্ৰিতে কেতিয়াবা এদিনৰ ডিফাৰেন্স থাকি যায় এদিনৰ টাইম ডিফাৰেন্স থাকি যায় which created a lot of chaos so তাৰ পিছত গ্লোবালি মিটিং বহাৰ পিছত ডিসাইড কৰিলে যে নহয় আমি ষ্ট্ৰেট না ৰাখো আমি অকমান বেকাবেকি কৰি ৰাখিম এনেকুৱাকৈ ৰাখিম যে কোনো এখন ল্যান্ড কান্ট্ৰি বা ল্যান্ড প্লেসেছৰ ওপৰেৰে যাতে ক্ৰছ নকৰে হে কাৰণে আমি দেখা পাই আছো all the land places avoid কৰি প্লে zigzag line এডাল ফৰ্ম হৈছে 180 ডিগ্ৰী মেৰিডিয়ান বা ইন্টাৰনেশ্যনেল ডেট লাইন সো এখিনতে ধুনিয়াকৈ লিখাও আছে যে there is a 24 hours time difference between the two sides of the 180 degree meridian this is the international date line আৰু এই international date line ডাল ক্ৰছ কৰাৰ লগে লগে আমি এদিন ক্ৰছ কৰা বুলি কোৱা হয় সো এদিনৰ ডিফাৰেন্স থাকে কয় এতিয়া এদিনৰ ডিফাৰেন্স বাৰু কেনেকৈ আহিব so again this is the picture of our earth maze we will have the international date line so this is our international date line আমি পঢ়িছিলো যে ইষ্টাৰ্ণ হেমিস্ফিয়াৰত যিমানবোৰ কান্ট্ৰিজ আছে তেওঁলোকৰ টাইম কি হৈ আছে আগবাঢ়ি আছে সো আমি যদি ওয়েষ্টৰ পৰা ইষ্টলে ট্ৰেভেল কৰো ওকে আমি যদি ওয়েষ্টৰ পৰা ইষ্টলে ট্ৰেভেল কৰো তেতিয়া হলে আমি সদায় এদিন সাবট্ৰাক্ট কৰিম ওকে যেতিয়া ওয়েষ্টৰ পৰা ইষ্টলে ট্ৰেভেল কৰিম we will always subtract the day আৰু যেতিয়া আমি ইষ্টাৰ্ণ হেমিস্ফিয়াৰৰ পৰা ওয়েষ্টাৰ্ণ হেমিস্ফিয়াৰলৈ ট্ৰেভেল কৰো ইষ্টাৰ্ণৰ পৰা যেতিয়া ওয়েষ্টাৰ্ণলৈ ট্ৰেভেল কৰিম তেতিয়া আমি সদায় এদিন বঢ়াই দিম কিয় বিকজ ওয়েষ্টাৰ্ণ হেমিস্ফিয়াৰৰ টাইম পিছ পৰি আছিল আৰু ইষ্টাৰ্ণ হেমিস্ফিয়াৰৰ টাইম আগবাঢ়ি আছিল সেই কাৰণে যেতিয়া আমি ডে প্লাস বা এড কৰো ন সেই টাইমটো ৰেসপেক্টত আমি ক্যালকুলেট কৰি লম ওয়েষ্টৰ পৰা ইষ্টলৈ গলে we will subtract আৰু ইষ্টৰ পৰা ওয়েষ্টলৈ গলে we will always add one day so আমি সদায় এদিন এড কৰিম so this is about time zones timelines আমি ইন্ডিয়া পার্সপেক্টিভতে গুটেখিনি পঢ়িলো so this is about the time zones and timelines important গুটেখিনি ইনফৰমেশন আমি পঢ়িলো আজি ক্লাছত আমি ইমানে ডিসকাস কৰিম আৰু ক্লাছটো এন্ড কৰা আগতে again let me remind you that this is my special promo code আৰু আমাৰ লগত যদি OGP বা CGP through দি যদি এটা ৰিলেশন এস্টাবলিশ কৰিব বিচাৰিছে then you can use this for extra discounts so this is all for today our next class আকৌ লগ পাই আছো